মোৰ অতি মৰমৰ অষ্টম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকল, আশা কৰোঁ তোমালোকে ইয়াৰ আগত মই গড ইজ দ্য ট্ৰুথ বাট ৱেইটৰ যিকেইটা ভিডিঅ' আগবঢ়াইছোঁ এইকেইটা ভালকৈ শুনিছা আৰু পঢ়িব পৰা হৈছা। আজি আমি সেই গল্পটোৰ যিখিনি খণ্ড বাকী আছে সেইখিনি আমি ভিডিঅ' আকাৰে তোমালোকক দিব খুজিছোঁ। পেজ নম্বৰ 25 ফৰ 26 ইয়াৰ্ছৰ পৰা আজি আৰম্ভ হ'ব। তোমালোকে ভালকৈ মন দি শুনিবা। For 26 years, Ivan lived as a convict in Siberia. His hair had turned white as snow, and his beard had grown long and grey. His body was bent with age and weakness. He walked slow and spoke very little. He never laughed. He prayed all the time. এতিয়া মই মিনিং সহকাৰে কৈ গৈছোঁ। ফৰ 26 years, 26 বছৰ ধৰি আইভান লিভড এজ এ কনভিক্ট। কনভিক্ট মানে হৈছে কয়দী। জেলত থকা লোকসকলক কয়দী বুলি কোৱা হয়। আইভান লিভড এজ এ কনভিক্ট ইন চাইবেৰিয়া। আইভানে চাইবেৰিয়াত কয়দী হিচাপে জীৱন নিৰ্বাহ কৰিছিল। হিজ হেয়াৰ হেড টাৰ্ণড হোৱাইট এজ স্নো। তেওঁৰ চুলিবোৰ পকি বৰফৰ দৰে ৰঙৰ হৈছিল। এণ্ড হিজ বিয়াৰ্ড আৰু তেওঁৰ দাঢ়িবোৰ হেড গ্ৰ'ন লং, দীঘল হৈ পৰিছিল, এণ্ড গ্ৰে, আৰু সেইবোৰো পকি গ্ৰে ৰঙৰ হৈছিল। গ্ৰে মানে ছাই বৰণীয়া বা ধোঁৱা বৰণীয়া। হিজ বডি ৱাজ বেণ্ট। তেওঁ ইতিমধ্যে শৰীৰটো ভাজ লাগি গৈছিল। তোমালোকে জানা, মানুহ যেতিয়া বুঢ়া হয় তেতিয়া মেৰুদণ্ডডাল অকণমান ভাজ লাগি যায় আৰু সেইকাৰণে পোন হৈ থিয় হৈ খোজকাঢ়িব নোৱাৰে। বুঢ়া মানুহবিলাকে কোজা হয়, হাউলি খোজকাঢ়ে। তাৰো তেনেকুৱা হৈছিল আইভানৰো। হিজ বডি ৱাজ বেণ্ট। বেণ্ট মানে ভাজ লগা। তেওঁৰ শৰীৰটো ভাজ খাই গৈছিল উইথ এজ, বয়সৰ কাৰণে, এণ্ড উইকনেছ। উইকনেছ মানে হৈছে দুৰ্বল, আৰু দুৰ্বলতাৰ কাৰণে মানে বেকা হৈ গৈছিল বা আমি কোজা হোৱা বুলি কওঁ। হি ৱাক শ্ল'। তেওঁ খুব লাহে লাহে খোজকাঢ়িছিল। এণ্ড স্প'ক ভেৰি লিটিল, আৰু খুব লাহে লাহে কথা কৈছিল। খুব কমকৈ কথা কৈছিল আৰু লাহে লাহে কথা কৈছিল। হি নেভাৰ লাভড। তেওঁ কেতিয়াও হাঁহা নাছিল। হি প্ৰেইড অল দ্য টাইম। সকলো সময়তে ভগৱানক প্ৰাৰ্থনা কৰি আছিল। This prison authority liked Ivan for his humility and good behavior. The fellow prisoner respected him and called him grandpa, and when there was any quarrel among the prisoner, they came to him to settle the matter. The prison authority, authority মানে কৰ্তৃপক্ষ আৰু prison মানে জেল। The prison authority, জেল কৰ্তৃপক্ষই liked Ivan for his humility and good behavior. অৰ্থাৎ জেল কৰ্তৃপক্ষই আইভানক তেওঁৰ মানৱীয় আৰু ভাল ব্যৱহাৰৰ কাৰণে ভাল পাইছিল। দ্য ফেল' প্ৰিজনাৰ্ছ ৰেচপেক্টেড হিম, আৰু অন্যান্য কয়দীসকলে তেওঁক যথেষ্ট সন্মান কৰিছিল। এণ্ড কল্ড হিম গ্ৰেণ্ডপা, আৰু সকলোৱে তেওঁক ককাদেউতা বুলি মাতিছিল। গ্ৰেণ্ডপা মানে ককাদেউতা। এণ্ড হুৱেন দেয়াৰ ৱাজ এনি কোৱাৰেল, কোৱাৰেল মানে কাজিয়া, এমং দ্য প্ৰিজনাৰ, কয়দীসকলৰ মাজত যেতিয়া কোনো কাজিয়া লাগিছিল, দে কেম টু হিম, তেওঁলোক তেওঁৰ ওচৰলৈ আহিছিল, টু ছেটেল দ্য মেটাৰ, বিষয়টো নিষ্পত্তি কৰিবলৈ। ছেটেল দ্য মেটাৰ মানে বিষয়টো নিষ্পত্তি কৰা। ডিউৰিং অল দিজ লং ইয়েৰ্ছ, এই দীঘলীয়া সময়ছোৱাত, ন' নিউজ ৰিচ্ড আইভান ফ্ৰম হিজ হোম, ঘৰৰ পৰা আইভানে কোনো বা বাতৰি পোৱা নাছিল। ন' নিউজ ৰিচ্ড আইভান ফ্ৰম হোম, ঘৰৰ পৰা কোনো বা বাতৰি তেওঁ পোৱা নাছিল। হি ডিড নট ইভেন ন', তেওঁ আনকি জনাও নাছিল, ইভেন মানে আনকি, হি ডিড নট ইভেন ন', আনকি তেওঁ জনাও নাছিল, ইফ হিজ ৱাইফ এণ্ড চিলড্ৰেন ৱেৰ ডেড অৰ এলিভ, তেওঁৰ ঘৈণীয়েক নাইবা ল'ৰা ছোৱালীসকল বাচি আছে নে মৃত্যু হৈছে, ডেড অৰ এলিভ, এই কথাটো তেওঁ গম পোৱাও নাছিল। One day, some new convicts were brought to the prison. In the evening, the old prisoner collected round the new one and asked them what towns or villages they came from and for what crime they had been sentenced. Ivan also sat there listening with downcast eye. One day, এদিনাখন, some new convicts, কিছু নতুন কয়দী, were brought, লৈ অহা হৈছিল,
to the prison, জেললৈ। ইন দ্য ইভিনিং, সন্ধিয়াৰ সময়ত দ্য অল্ড প্ৰিজনাৰ, পুৰণা কয়দীসকলে কালেক্টেড এৰাউণ্ড দ্য নিউ ওৱান, নতুনজনৰ চাৰিওফালে গোট খাইছিল। এণ্ড আক্স দেম, আৰু সিহঁতক সুধিছিল, হোৱাট টাউনছ অৰ ভিলেজেছ দে কেম ফ্ৰম, কোনখন গাঁও বা চহৰৰ পৰা সিহঁত আহিছে। এণ্ড ফৰ হোৱাট ক্ৰাইমছ দে হেড বিন চেণ্টেন্স, আৰু কি দোষত সিহঁতক ইয়ালৈ পঠোৱা হৈছে। চেণ্টেন্সড মানে শাস্তি দি পঠোৱা। আইভান অলছ' ছেড ডিয়াৰ, আইভানো তাতে বহি আছিল, লিচনিং, শুনি আছিল, উইথ ডাউনকাষ্ট আই, তেওঁৰ তলফালে চাই, অৰ্থাৎ ডাউনকাষ্ট আই মানে তলৰ ফালে চাই থকা, তেওঁৰ তলৰ ফালে দৃষ্টি নিক্ষেপ কৰি তেওঁ কথাবিলাক শুনি আছিল। ওৱান অফ দ্য নিউ কনভিক্ট ৱাজ এ টল ষ্ট্ৰং মেন, about 50 years old, telling other about himself. He boasted, well, friend, I have visited this place a couple of times earlier also, but I have never stayed long. The mocker Shimonik of Kiev was not born to stay behind the bars. They forget it every time they bring me here. One of the new convicts, এজন তাৰে নতুন কয়দীয়ে, ৱাজ এ টল ষ্ট্ৰং মেন, তেওঁ ওখ আৰু অলপ শকত ধৰণৰ মানুহ আছিল, এবাউট 50 years old, যাৰ বয়স প্ৰায় 50 বছৰমান হ'ব। টেলিং আদাৰ্ছ, অন্যবোৰক তেওঁ কৈ আছিল, এবাউট হিমছেল্ফ, তেওঁৰ নিজৰ বিষয়ে, হি বোষ্টেড, গৌৰৱেৰে, বোষ্ট মানে গৌৰৱ কৰা, গৌৰৱেৰে আনবোৰক কয়দীক কৈ আছিল, ৱেল ফ্ৰেণ্ডছ, বন্ধুসকল, আই হেভ ভিজিটেড দিছ প্লেচ, মই এই ঠাইটুকুৰাল ভ্ৰমণ কৰিছোঁ বা আহিছোঁ, এ কাপল অফ টাইমছ আৰ্লিয়াৰ অলছ, আগতেও বহুবাৰ, অৰ্থাৎ মই আগতেও বহুবাৰ ইয়ালৈ আহিছোঁ, বাট আই হেভ নেভাৰ ষ্টেইড লং, কিন্তু মই ইয়াত বেছিদিন নাথাকোঁ। আই হেভ নেভাৰ ষ্টেইড লং, মই বেছিদিন নাথাকোঁ। দিছ মকৰ চিমনিক, অৰ্থাৎ তেওঁৰ নামটো উচ্চাৰণ কৰি তেওঁ বাৰে বাৰে কৈছিল, তেওঁৰ নাম আছিল মকৰ চিমনিক। দিছ মকৰ চিমনিক অফ কিভ, কিভ চহৰৰ মকৰ চিমনিক, ৱাজ নট বৰ্ণ, জন্মগ্ৰহণ কৰা নাই, টু ষ্টে বিহাইণ্ড দ্য বাৰ্ডছ, বাৰ্ডছ মানে হৈছে বেৰ, অৰ্থাৎ ৱালৰ ভিতৰত থাকিবলৈ বা বেৰৰ ভিতৰত থাকিবলৈ মকৰ চিমনিক কেতিয়াও জন্মগ্ৰহণ কৰা নাই বুলি তেওঁ খুব গৌৰৱেৰে কয়দীসকলক তেওঁ নিজেই কৈছিল। দে ফৰগেট ইট, সিহঁতে পাহৰি যায়, এভৰি টাইম, প্ৰতিবাৰেই, যে দে ব্ৰিং মি হিয়াৰ, আৰু সেই কথাটো পাহৰি সিহঁতে মোক ইয়ালৈ লৈ আহে, অৰ্থাৎ জেল কৰ্তৃপক্ষই ইয়ালৈ ধৰি লৈ আহে, সেই কথাটো বুজোৱা হৈছিল। হেয়াৰিং দিছ, Ivan raised his head a little. He looked at the man and said, Dear sir, do you know anything of a merchant named Ivan who lived in Kiev? Is his family still alive? Hearing this, এইটো শুনি, এই কথাখিনি শুনি, Ivan raised his head. আইভানে তেওঁৰ মূৰ তুলি চাইছিল, আৰু চাই, he looked at the man, মানুহজনৰ ফালে চাইছিল, and said, আৰু সুধিছিল, কৈছিল, Dear sir, হে মহাশয়, Do you know anything of merchant named Ivan? আইভান নামৰ এজন ব্যৱসায়ীৰ কথা আপুনি জানেনে? Who lived in Kiev, যাৰ ঘৰ কিভ চহৰত আছিল? Is his family still alive? তেওঁৰ পৰিয়ালবৰ্গ এতিয়াও জীয়াই আছেনে? Yes, of course. হয়, নিশ্চয় মই জানো। They are a rich family. তেওঁলোক এটা ধনী পৰিয়াল। Though their father is here, যদিও সিহঁতৰ দেউতাক ইয়াতে আছে, ইন চাইবেৰিয়া, এই চাইবেৰিয়াতে, বাট গ্ৰেণ্ডপা, হোৱাট ব্ৰট ইউ হিয়াৰ, কিন্তু ককাদেউতা, আপুনি কওকচোন, আপুনি কিয় ইয়ালৈ আহিছে, কি দুখত আপুনি ইয়ালৈ আহিছে। মাই চিনছ ব্ৰট মি হিয়াৰ, চাইড আইভান, আইভানে তেতিয়া কৈছিল যে মোৰ দোষে মোক ইয়ালৈ লৈ আহিছে। হোৱাট চিনছ, আক্স মকৰ চিমনিক, মকৰে সুধিছিল, কি দোষ। তেতিয়া আইভানে কিছু সময় মনে মনে আছিল, আৰু তাৰপিছত কি কৈছিল মই খন্তেক সময় পিছতেই তোমালোকক কৈ আছোঁ। এইবাৰ আমি পিছৰ খণ্ডটোলৈ আৰু আহিছোঁ। আইভান ৰিমেইন চাইলেণ্ট, বাট হিজ কম্পেনিয়নছ narrated the story of Ivan's misfortune. They told the newcomers how someone had killed a certain merchant and placed the knife among Ivan's things, and how Ivan was unjustly condemned. When Mokor heard this, he looked at Ivan, laughed aloud, and exclaimed, Well, this is wonderful, really wonderful, but how old you have grown. How old you have
grown. এতিয়া চোৱা আইভান ৰিমেইন চাইলেণ্ট আইভানক যেতিয়া সেই কথাটো সুধিলে কি দোষত আহিছে বুলি তেতিয়া আইভান মনে মনে থাকিল বাট হিজ কম্পেনিয়ন মানে লগ বা সংগী কিন্তু তেওঁৰ সংগীসকলে নেৰেটেড দ্য ষ্টৰী এই কাহিনীটো তেওঁ খুব সুন্দৰকৈ বৰ্ণনা কৰি বুজালে অফ আইভানছ মিছপৰচন মানে দুৰ্ভাগ্য আইভানৰ দুৰ্ভাগ্যৰ কাহিনীটো খুব সুন্দৰকৈ তেওঁক বুজালে দে টল্ড দ্য নিউ কমাৰ্ছ এই নতুনকৈ অহাজনক তেওঁলোকে ক'লে হাউ ছামৱান হেড কিল্ড এ চাৰ্টেইন মাৰ্চেণ্ট কেনেকৈ কোনোবা এজন ব্যৱসায়ক হত্যা কৰিছিল এণ্ড প্লেচ দ্য নাইফ আৰু চুৰিখন থৈ দিছিল এমং আইভানছ থিংছ আইভানৰ বয় বস্তুৰ মাজত সোমাই থৈ দিছিল এণ্ড হাউ আইভান ৱাজ আনজাষ্টলি কণ্ডেমড আৰু কেনেকৈ আইভানক অন্যায়ভাৱে কণ্ডেমড মানে দোষী সাব্যস্ত কৰা দোষী অভিযুক্ত কৰা হ'ল হুৱেন মকৰ হাৰ্ট ডিছ যেতিয়া মকৰে এই কথাখিনি শুনিলে হি লুকড এট আইভান তেওঁ আইভানৰ ফালে চালে লাভড এলাউড জোৰকৈ হাঁহিলে এণ্ড এক্সক্লেইমড আৰু তেওঁ বৰ্ণনা কৰিলে ৱেল ঠিকেই দিছ ইজ ৱাণ্ডাৰফুল এইটো এটা আচৰিত কথা ৰিয়েলি ৱাণ্ডাৰফুল আচলতে আচৰিত বাট হাউ অল্ড ইউ হেভ গ্ৰ'ন কিন্তু আপোনাৰ বয়স কিমান হৈছে বুলি সুধিলে Ivan began to wonder if this man knew who had killed the merchant sexually. আইভানে লাহে লাহে আচৰিত হ'বলৈ ধৰিলে আইভানছ আচৰিত হ'বলৈ ধৰিলে ইফ দিছ মেন নিউ হয়তো এই মানুহজনে জানে হু হেড কিল্ড দ্য মাৰ্চেণ্ট একচুৱেলি আচলতে সেই ব্যৱসায়ীগৰাকীক কোনে হত্যা কৰিছে হয়তো এই কথাটোত এওঁ জানে বুলি ভাবিলে মকৰ হি ছেইড হেভ ইউ হাৰ্ড অফ ডেট মাৰ্ডাৰ যে মকৰ তুমি সেই হত্যাকাণ্ডটোৰ বিষয়ে শুনিছিলানে সুধিলে তো হাউ কুড ওৱান হেল্প হিয়াৰিং তো কোনে নুশুনিব দ্য হোল ৱৰ্ল্ড ৱাজ টকিং অফ ডেট পৃথিৱীৰ সকলো মানুহেই এই বিষয়ে কোৱাকৈ কৰিছে মকৰে তেনেকৈ ক'লে হাউ কুড ওৱান হেল্প হিয়াৰিং অৰ্থাৎ কোনে নুশুনিব দ্য হোল ৱৰ্ল্ড ৱাজ টকিং অফ ডেট সকলোৱে এই বিষয়ে কোৱাকৈ কৰিছে পাৰহেপছ ইউ হাৰ্ড হু কিল্ড দ্য মাৰ্চেণ্ট তেতিয়াহ'লে তুমি বোধ হয় কোনে হত্যা কৰিছে সেইটোও জানা আক্সড আইভানে সুধিলে মকৰে হাঁহিলে এণ্ড ছেইড আৰু ক'লে ইট মাষ্ট হেভ বিন হি হু ইন হুজ বেগ দ্য নাইফ ৱাজ ফাউণ্ড নিশ্চয় তেওঁৱে হত্যা কৰিব যাৰ বেগত চুৰিখন পোৱা গৈছে এই বুলি মকৰে হাঁহি তেওঁক কথাটো ক'লে ইফ ছামৱান এলছ হাইড দ্য নাইফ ডিয়াৰ যদি কোনোবা এজনে চুৰিখন তাত লুকাই থ'লেহেঁতেন হি ৱাজ নট এ থিফ তথাপিও তেওঁতো আৰু এতিয়া চুৰ হৈ নাথাকে টিল হি ৱাজ নট কট যেতিয়ালৈকে তেওঁ ধৰাত নপৰে ইফ ছামৱান এলছ হাইড দ্য নাইফ ডিয়াৰ হি ৱাজ নট এ থিফ টিল হি ৱাজ কট যেতিয়ালৈকে ধৰাত নপৰে বেলেগ কোনোবাই যদি চুৰিখন লুকাই থৈছে তেতিয়ালৈকে তেওঁ নিশ্চয় চুৰ নহয় এণ্ড হাউ কুড এনি ওৱান পুট নাইফ ইন টু ইয়'ৰ বেগ আৰু কেনেকৈনো আনে চুৰিখন তোমাৰ বেগত ভৰাই থ'ব হোৱাইল ইট ৱাজ আণ্ডাৰ ইয়'ৰ হেড আৰু সেই বেগখনটো তোমাৰ মূৰ শিতানত আছিল মূৰৰ আগফালে আছিল ইট উড চিয়'ৰলি হেভ ৱ'কন আপ ইউ নিশ্চয়তো তুমি সাৰ পালাহেঁতেন When Ivan heard these words, যেতিয়া আইভানে সেই কথাখিনি শুনিলে এই কথাখিনি যেতিয়া শুনিলে he had no doubt তেওঁ আৰু নিসন্দেহ হ'ল that যে this was the man এইজনেই হৈছে সেই ব্যক্তিজন who had killed the merchant যিয়ে ব্যৱসায়জনক হত্যা কৰিছিল but he said nothing কিন্তু তেওঁ একো নক'লে got up তাৰ পৰা উঠি গ'ল and went away আৰু খুব ধীৰে ধীৰে তাৰ পৰা আঁতৰি গুচি গ'ল All that night Ivan lay awoke. গোটেই ৰাতি আইভান টোপনি নমৰাকৈ থাকিল সাৰে থাকিল He was terribly upset. তেওঁ ভয়ানকভাৱে বিমৰ্ষ হৈ পৰিছিল আপছেট মানে বিমৰ্ষ হৈ পৰা All sort of image rose in his mind. সকলো প্ৰকাৰৰ ছবি তেওঁৰ মনলৈ ভাহি উঠিছিল There was the image of his wife, ঘৈণীয়েকৰ ছবি as she was when he parted from her to go to the fair. যেতিয়া তাইক বুজাই মেলি মেলালৈ গুচি আহিছিল সেই ছবি তেওঁৰ মনত পৰিছিল Then he saw his children তাৰপিছত তেওঁৰ ল'ৰা ছোৱালীবিলাকৰ ছবি মনলৈ আহিছিল Quite little
তাৰপিছত সি মনে মনে থাকিল এজ দে ৱেৰ এট ডেট টাইম সিহঁত বা এতিয়া কেনে হৈছে এণ্ড দেন হি ৰিমেম্বাৰ্ড দ্য প্লেচ হুইৰ হি ৱাজ ফ্লগড তাৰপিছত তাক কোনখিনি ঠাইত চাবুকাঘাত কৰা হৈছিল ফ্লগড কোবোৱা হৈছিল সেই কথাবোৰ মনলৈ আহিল ইটছ মোমেণ্ট অফ দ্য পাষ্ট 26 years ইন প্ৰিজন জেলত থকা 26 বছৰ বয়স সময়ৰ প্ৰতিটো মুহূৰ্তৰ তেওঁৰ চকুৰ আগত ভাহি উঠিল কেম বেক টু হিজ মাইণ্ড মনলৈ উভতি আহিল হিজ এংগাৰ এগেইনষ্ট মকৰ ৱাজ চ' গ্ৰেট মকৰৰ বিৰুদ্ধে তাৰ খংটো তেনেই বেছি হ'বলৈ ধৰিলে ডেট হি পিণ্ট যিটো তেওঁ এতিয়া মনত জমা কৰি ৰাখিলে ফৰ ৰিভেঞ্চ মানে হৈছে প্ৰতিশোধ লোৱা প্ৰতিশোধৰ তাৰণাত তাক মনত তেওঁ জমা কৰি ৰাখিলে ইভেন ইফ হি হিমছেল্ফ হেড টু ডাই ফৰ ইট আৰু ইয়াৰ বাবে যদি তেওঁৰ নিজৰ মৃত্যু হয় হি কেপ্ট ৰিপিটিং প্ৰেয়াৰ তেওঁ আকৌ ভগৱানক প্ৰাৰ্থনা কৰিবলৈ ধৰিলে অল নাইট গোটেই ৰাতি বাট কুড গেট ন' পিচ কিন্তু তথাপিও মনটো শান্ত কৰিব নোৱাৰিলে বা মনত শান্তি নাপালে এ ফৰ্টনাইট পাষ্ট ইন দিছ ৱে এনেকৈয়ে প্ৰায় এটা পষেক পাৰ হৈ গ'ল ফৰ্টনাইট মানে পষেক এনেকৈয়ে প্ৰায় এটা পষেক পাৰ হৈ গ'ল আজিলৈকে এইখিনিলৈকে হ'ব তোমালোকে ভালকৈ পঢ়িবা কিবা টান শব্দ থাকিলে মোক ফোন কৰি সুধিবা আৰু আমি ইয়াৰ পিছৰ ভিডিঅ'টোত বাকী গোটেই ইয়াৰ যিখিনি শেষলৈকে তোমালোকক দি দিম আৰু আজি কুৱেশ্যন এনচাৰ ইয়াৰ লগত অলপ আছে সেইখিনি ভালকৈ তোমালোকে মন দি শুনিবা মৰমৰ ছাত্ৰ ছাত্ৰীসকল এইবাৰ আমি গড চিজ দ্য ট্ৰুথ বাট ৱেইটছ গল্পটোৰ যিখিনি বুজোৱা হ'ল তাৰ পৰা হ'ব পৰা কেইটামান কুৱেশ্যন এনচাৰৰ বিষয়ে আলোচনা কৰিবলৈ লৈছোঁ ইতিমধ্যে আমি আগৰ খণ্ডটোত 7 নম্বৰ অনুশীলনীত থকা 7 নম্বৰ প্ৰশ্নলৈ আমি দিছিলোঁ উত্তৰখিনি আজি আমি 8, 9, 10 আৰু 11 এই 4টা প্ৰশ্নৰ প্ৰশ্ন আৰু উত্তৰৰ বিষয়ে আলোচনা কৰিম 8 নম্বৰ প্ৰশ্নটোত আছে হোৱাট ৱাজ দ্য পানিছমেণ্ট গিভেন টু আইভান অৰ্থাৎ আইভানক কি শাস্তি দিয়া হৈছিল হোৱাট ৱাজ দ্য পানিছমেণ্ট গিভেন টু আইভানক কি শাস্তি দিয়া হৈছিল তো আমি জানোৱেই যে আইভানক চাবুকেৰে কোবোৱা হৈছিল আৰু তাৰপিছত যেতিয়া ঘাঁহবিলাক শুকাইছিল শুকোৱাৰ পিছত চাইবেৰিয়াৰ কয়লা খনিত তেওঁক কাম কৰিবলৈ পঠোৱা হৈছিল আৰু তালৈ দ্বীপান্তৰিত কৰা হৈছিল তো আমি উত্তৰটো এই ধৰণে লিখিছোঁ আইভান ৱাজ কণ্ডেমড টু বি ফ্লগড আইভানক চাবুকৰ কোবৰ শাস্তি দিয়া হৈছিল এণ্ড দেন চেণ্ট টু ৱৰ্ক ইন দ্য মাইন্স অফ চাইবেৰিয়া আৰু তাৰপিছত চাইবেৰিয়াৰ কয়লাখনি মাইন্স মানে হৈছে কয়লাখনি চাইবেৰিয়াৰ খনিত কাম কৰিবলৈ পঠোৱা হৈছিল হি ৱাজ ফ্লগড এণ্ড ৱেন দ্য ওণ্ড মেড বাই দ্য হুইপ ৱেৰ হিল্ড তেওঁক কোবোৱাৰ পিছত যেতিয়া সেই কোবত যিবিলাক ঘাঁহ হৈছিল সেই ঘাঁহবিলাক ওণ্ড মানে ঘাঁহ হুইপ মানে চাবুকেৰে কোবোৱা ঘাঁহবিলাক যেতিয়া হিল্ড শুকাইছিল বা নিৰাময় হৈছিল হিল্ড মানে শুকোৱা হি ৱাজ ড্ৰাইভেন টু চাইবেৰিয়া তেওঁক চাইবেৰিয়ালৈ পঠাই দিয়া হৈছিল উইথ আদাৰ কনভিক্টছ আন কয়দীবোৰৰ লগত এইটো আছিল কুৱেশ্যন নম্বৰ 8ৰ এনচাৰ এইবাৰ আহা কুৱেশ্যন নম্বৰ 9 কুৱেশ্যন নম্বৰ 9ত আছে হাউ ৱাজ দ্য আইভান ট্ৰিটেড ইজ প্ৰিজন ট্ৰিটেড মানে ব্যৱহাৰ কৰা আইভানক জেলত কি ধৰণৰ ব্যৱহাৰ কৰা হৈছিল হাউ ৱাজ আইভান ট্ৰিটেড ইন প্ৰিজন অৰ্থাৎ আইভানক জেলত কেনেকুৱা ব্যৱহাৰ কৰিছিল আমি জানো যে আইভানক জেলত খুব ভাল ব্যৱহাৰ কৰিছিল তাৰ জেলৰ যি কৰ্তৃপক্ষ আছিল সেই কৰ্তৃপক্ষই আইভানক খুব ভাল পাইছিল আৰু তেওঁক গ্ৰেণ্ডপা বুলি মাতিছিল আৰু বাকী কয়দীবোৰেও যদি সিহঁতৰ মাজত কিবা কাজিয়া লাগে তেতিয়াহ'লে আইভানক সেই কাজিয়াৰ এটা মীমাংসা কৰিবলৈকে আইভানৰ ওচৰলৈ আহিছিল সেই কথাখিনিকে আমি উত্তৰ হিচাপে লিখিছোঁ দ্য প্ৰিজন অথৰিটিজ লাইকড আইভান ফৰ হিজ হিউমিলিটি এণ্ড গুড বিহেভিয়াৰ জেল কৰ্তৃপক্ষই আইভানক তেওঁৰ ভাল ব্যৱহাৰৰ কাৰণে সৎ ব্যৱহাৰৰ কাৰণে অতি ভাল পাইছিল দ্য ফেল' প্ৰিজনাৰ ৰেচপেক্টেড হিম আৰু বাকী কয়দীবোৰে তেওঁক সন্মান কৰিছিল এণ্ড কল্ড হিম গ্ৰেণ্ডপা আৰু তেওঁক ককা দেউতা বুলি মাতিছিল ইফ দেয়াৰ ৱাজ এনি কোৱাৰেল এমং দ্য প্ৰিজনাৰ যদি কয়দীবোৰৰ মাজত কিবা কাজিয়া লাগিছিল ইফ দেয়াৰ ৱাজ এনি কোৱাৰেল মানে কাজিয়া লাগিছিল এমং দ্য প্ৰিজনাৰ কয়দীবোৰৰ মাজত দে কাম টু হিম টু ছেটেল দ্য মেটাৰ তেওঁলোক বিষয়টো নিষ্পত্তি কৰিবলৈ তেওঁলোকৰ আইভানৰ ওচৰলৈ আহিছিল
settle the matter মানে বিষয়টো নিষ্পত্তি কৰা। এইখিনি আছিল 9 নম্বৰটোৰ প্ৰশ্নৰ উত্তৰ। এইবাৰ আহা কুৱেশ্যন নম্বৰ 10। হু ৱাজ মকৰ চিমনিক? হোৱাট ডাজ হি টেল দ্য আদাৰ কনভিক্ট এবাউট হিম? তো মকৰ চিমনিক কোন আছিল আৰু তেওঁ নিজৰ বিষয়ে কি কৈছিল? এতিয়া আমি উত্তৰলৈ আহোঁ যে হু ৱাজ মকৰ চিমনিক? মকৰ চিমনিক কোন আছিল? আচলতে গল্পটোত মকৰ চিমনিক এটা চৰিত্ৰ হিচাপে উপস্থাপন কৰা হৈছে আৰু তেওঁৰ নিজৰ ভাষা কিছুমান তেওঁৰ তাত উল্লেখ কৰা হৈছে। তো তাৰ পৰা আমি যি বুজিছোঁ তাৰ উত্তৰটো এনেকুৱা হ'ব যে মকৰ চিমনিক ৱাজ এ কনভিক্ট অফ চাইবেৰিয়া। মকৰ চিমনিক চাইবেৰিয়ালৈ পঠোৱা এজন কয়দীয়েই আছিল। হি লিভড ইন কিভ, তেওঁ কিভৰ বাসিন্দা আছিল বা কিভত বাস কৰিছিল। এণ্ড ভিজিটেড দ্য প্ৰিজন এ কপুল অফ টাইম, বহুবাৰ তেওঁ জেললৈ গৈছিল। বাট হি উড নট ষ্টে দেয়াৰ এনি লংগাৰ, কিন্তু তেওঁ জেলত বেছিদিন নাছিল, তাৰ পৰা তেওঁ ওলাই আহিছিল বা পলাই আহিছিল। এইখিনি আছিল 10 নম্বৰ প্ৰশ্নটোৰ উত্তৰ। এতিয়া আহা কুৱেশ্যন নম্বৰ 11। কুৱেশ্যন নম্বৰ 11ত আছে হাউ ডিড আইভান বিকম চাৰ্টেইন? হাউ ডিড আইভান বিকম চাৰ্টেইন ডেট ইট ৱাজ মকৰ হু হেড মাৰ্ডাৰ্ড দ্য মাৰ্চেণ্ট? মই ইয়াত প্ৰশ্নটো সম্পূৰ্ণকৈ লিখি দিয়া নাই, তোমালোকে কিতাপৰ 11 নম্বৰটো চাই প্ৰশ্নটো সম্পূৰ্ণকৈ লিখি লোৱা। হাউ ডিড আইভান বিকম চাৰ্টেইন? কিদৰে আইভান নিশ্চিত হৈছিল ডেট যে ইট ৱাজ মকৰ, এইটো মকৰ আছিল, হু হেড মাৰ্ডাৰ্ড দ্য মাৰ্চেণ্ট, যিয়ে ব্যৱসায়ীজনক হত্যা কৰিছিল। এতিয়া আমি উত্তৰটোলৈ আহিছোঁ যে আইভান আস্কড মকৰ ইফ হি হাৰ্ড হু হেড কিল্ড দ্য মাৰ্চেণ্ট। আইভানে মকৰক সুধিছিল যে তেওঁ কোনে ব্যৱসায়ীজনক হত্যা কৰিছিল জানিছিল নেকি বা শুনিছিল নেকি? তো মকৰ ৰিপ্লাইত মকৰে উত্তৰ দিছিল ইট মাষ্ট হেড বিন হি, এইটো নিশ্চয় তেওঁৱেই হ'ব। ইন হুজ বেগ দ্য নাইফ ৱাজ ফাউণ্ড, যাৰ বেগত ছুৰীখন পোৱা গৈছিল। হিয়াৰিং দিছ আইভান ৱাজ চিয়'ৰ ডেট, কথাটো শুনি আইভান নিশ্চিত হৈছিল যে মকৰ হেড কিল্ড দ্য মাৰ্চেণ্ট, মকৰে কি কৰিছিল সেই ব্যৱসায়ীজনক হত্যা কৰিছিল। গতিকে এই কথাখিনি আমি ইয়াত প্ৰকাশ কৰিছোঁ আৰু তাৰপিছত আৰু কেইটামান প্ৰশ্নৰ উত্তৰ বাকী আছে। আমি পিছৰ খণ্ডটোত সেই প্ৰশ্নৰ উত্তৰকেইটাও তোমালোকক দিম। এই প্ৰশ্নৰ উত্তৰকেইটা খুব সুন্দৰকৈ বহীত লিখি ল'বা আৰু লিখি লৈ পঢ়ি নচোৱাকৈ লিখিবৰ কাৰণে চেষ্টা কৰিবা। আজিলৈকে আমি সামৰিছোঁ। নমস্কাৰ, আটাইকে ধন্যবাদ জনাইছোঁ।